শান্তনু কাইলৈ অহা কথা আছিল, কিয় বা আজিলৈকে আহি পোৱা নাই জানো? কি আছিল নামটো? অপৰাজিতা বুলি ফটোজখিনি পঠিয়াবলৈ বাধ্য হ'ম তেওঁলৈ। আৰু লগতে ঘৰৰ বাকী কেইজন সদস্যলৈও চেণ্ড কৰি দিম। শান্তনুৰ পৰিবাৰে যদি তাক বিচাৰি ইয়ালৈ আহে তেতিয়া কি হ'ব? মাইনাক পত্নীৰ মৰ্যাদা দিবই। অপৰাজিতা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 মিনিটত।